নির্মাণ হব অসম দক্ষতা বিশ্ববিদ্যালয়। মোদী ডাঙরিয়া শুনিব লাগিব যে ইমান ডাঙর কাম দরঙত আজি আরম্ভ হয়েছে, হয় নহয়? আর এইটুক আছে, এইবিলাক চাওক, এইবিলাক আটাইখিনি মূর্তি আজি রাতির ভিতর সব কিনে বহাব। গাইজ ওয়েলকাম ব্যাক টু মাই চ্যানেল। তো বহুত দিনের মূরত মই আছো রুমতে। আর কি খবর আপনার? বহু দিন মই ভিডিও চিডিও বনোৱা নাছিলো, ভাবিছো আকৌ এতিয়া আকৌ নতুনকৈ কন্টিনিউ কৰিম। কিন্তু কন্টিনিউ কৰিলে কি হ'ব, আকৌ ছেমিষ্টাৰ এক্সাম আহিলে। মানে আমি এক বছৰত প্ৰায় তিনিটা ছেমিষ্টাৰ এক্সাম দিলোঁ এতিয়ালৈকে। মানে ছেমিষ্টাৰটো ছমাহৰ মূৰে মূৰে দিয়ে, আমি চাৰিমাহৰ মূৰে মূৰে দি আছোঁ। তো এনিৱে, তো আজি দিলে গ্ৰেড থ্ৰীৰ ৰিজাল্ট। আপোনালোকৰ কাৰোবাৰ যদি ভাল হৈছে কমেণ্ট কৰি ক'ব, মইতো ফেলে। আৰু 350 টকা বাৰু মামাই দিব বাৰু ৰিটাৰ্ণ কৰিব। আৰু এতিয়া বাজিলে প্ৰায় 12:20। আৰু আজি আমাৰ মঙলদ আহিছে মামা, মামা ভূমি পূজন আছে স্কিল ইউনিভাৰ্চিটি। এতিয়া যাবলৈ লৈছোঁ, অকণমান খৰি চৰি পিন্ধি লৈছোঁ। চাওক, এইটো এইটো খৰি কিনিছিলোঁ মই ফ্লিপকাৰ্টত। তো গৈ চিধা ফটাফট যাওঁ, আৰু বেছি সময় নাথাকোঁ, ধৰ মোৰ আকৌ কিছুমান কাম আছে। আৰু তাৰপৰা যাই সেই প্ৰগ্ৰেমটো অকণমান দেখুৱাৰ পাছত মই আহিম এই মঙলদৈ। আমাৰ ইয়াত মঙলদৈ এইবাৰ ৰাস আছে, আৰু ৰাসত পূৰা একদম চকৰি টকৰি, আৰু গাড়ী যে ঘূৰাইছে একদম ৱালত, সেইবিলাক পূৰা আনিছে। আজি ইয়াতে জাষ্ট নে এটা প্ৰিভিউ এটা দিওঁ আমাৰ মঙলদৈ ৰাসৰ। আৰু মজা লাগিল চাগে ইয়াত, আৰু যোৱাবাৰতকৈ এবাৰ আৰু অলপ বেছি অলপ ভাল কৰিছে। আৰু গৈছে আমাৰ এই কলেজখনৰ ফিল্ড চাওক, একদম বহুত বাছেৰে ভৰ্তি। আৰু এতিয়া চলো ফিল্ড চাওক বাছ। আৰু গৈছে আমি এতিয়া প্ৰায় এখন লাঞ্চৰ লাইন ধৰি আছোঁ, দিয়া নাই এতিয়া গম নাপাওঁ। বাকীবোৰ কিছুমান দি আছে। ঐ দাদা, আমাক দি ধীৰাজ। আৰু এয়া আছিল ৰাতিপুৱা দৃশ্য, প্ৰায় 8টামান বজাত এয়া আছিল। আৰু চাওক একদম পূৰা খালী, আৰু এইটো মানে আছে VIP। আৰু এতিয়া চাওক আজিকালি সাঙুৰি নিৰ্মাণ হ'ব অসম দক্ষতা বিশ্ববিদ্যালয়, অত্যাধুনিক বিজ্ঞানসন্মত আৰু পৰিৱেশ ভাৰসাম্য সকলো সুবিধাৰে সংলগ্ন। মোদী ডাঙৰীয়া শুনিব লাগিব যে ইমান ডাঙৰ কাম দৰঙত আজি আৰম্ভ হৈছে, হয় নহয়? আহিলো তাৰপৰা, আৰু এতিয়া গৈ আছো ৰুমত এক্সাম ৰাখত, তাত দেখাব তোমাক লগ পাম। এইবাৰ চকৰিত উঠিম দেই, একবাৰ উঠি পৰা নাই মই। আৰু এয়া হৈছে মঙলদৈ ৰাসৰ প্ৰস্তুতি, এইবিলাক পূৰা আহিছে। আৰু কালিলৈকে বেছি ভাল লগা হ'ব, লাইট চাইট দিব, আজি ইমান এটা লাইট দিয়া নাই। তো গৈ চাওক এইবিলাক, এইটো চকৰি, এইবাৰ এইটো চকৰিত উঠিম এইবাৰ। এইবিলাক এইবিলাক পূৰা কৰি বহুত আছে, আৰু এইবিলাকত আমি উঠিব লাগিব নেক্সট। ৰ'ব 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 গাইজ, মেইন বস্তু দেখুৱাই নাই। এয়া চাওক, ওপৰৰ নামকেইটা দেখে দিয়া আছে, কিন্তু এই আন্ধাৰৰ কাৰণে দেখুৱাব নোৱাৰি। এইটো মূৰ্তি নাই, এইটোতো নাই, আনিব, বেলেগ ঠাইত বনাই আছে বোলে। নেক্সট আজি ৰাতিৰ ভিতৰত চব ৰেডি হৈ যাব আৰু। এইটো হেৰি নেকি, কৰ্ণ নেকি এইটো? আৰু এইটো জেল, আৰু এইটো গণেশ। আৰু এইটো গৈছে, এইবিলাক চাওক, এইবিলাক আটাইখিনি মূৰ্তি আজি ৰাতিৰ ভিতৰত চব কিনি বহাব। তাৰপৰা যাই গৈ পেলাই দেখাই দিছোঁ, সেইবিলাক কামত ব্যস্ত হৈ আছে। কাপোৰ চাপোৰ লগাই আছে, ৰং কৰি আছে। আৰু এইবছৰ চব মূৰ্তি নতুনকৈ কৰিছে, সেইকাৰণে অলপ খৰচাটো, বাজেটটো অলপ বেছি এইবাৰ।
মূৰ্তিটো গৈছে এইবিলাক চাওক এইটো মিনা মূৰ্তি আছে আৰু এই জিৰাফটোক স্প্ৰে কৰি আছে হালধীয়া কালাৰ দিছে দেখোন জিৰাফটো টু গাইছ ফাইনেলি আহি পালোঁ ৰুম আৰু এইটো আছিল ভিডিঅ' আশা কৰোঁ ভিডিঅ'টো ভাল পালে যদি ভাল পালে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিবা ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰিবা আৰু আৰু নতুন এতিয়াৰ পৰা ভিডিঅ' কণ্টিনিউ কৰিব ট্ৰাই কৰিম এক্সামো আহিছে কিন্তু ট্ৰাই এটা কৰিম আৰু নেক্সট ইয়াত ৰাস চাম আৰু ৰাসৰ ভিডিঅ' একদম চকৰিত উঠিম বুলি ভাবি আছোঁ এতিয়ালৈকে মই উঠি পোৱা নাই যদি ভয় নালাগে সিদিনাখন বেছিকৈ কিন্তু মই উঠিম তো এইটো আছিল ভিডিঅ' আৰু আৰু ধুনীয়া ধুনীয়া ভিডিঅ' পাই থাকিব বাই বাই।